হ্যালো গাইজ, ওয়েলকাম ব্যাক টু আনাদার ভিডিও। পুনর্বার পলিটেকনিক সম্পর্কিত এক নতুন গুরুত্বপূর্ণ ইনফরমেশন লৈ আহিছো। যিসকলে ধৰি লওক ফার্স্ট কাউন্সেলিংত ইতিমধ্যে সিট পাইছে আৰু তেওঁলোকে আপগ্রেডেশনের কারণে এপ্লাই কৰিছে আৰু সেকেন্ড কাউন্সেলিংত তেওঁলোকে আপগ্রেডেশনও পাই গৈছে। এতিয়া তেওঁলোকৰ মাজেৰে বহুতেই কমেন্ট কৰিছে বা প্ৰশ্ন কৰিছে একে ধৰণৰ কোৱেশ্চন, যে কৈছে যে দাদা আকৌ এডমিশ্যন কৰিব লাগিব নেকি, যে যিহেতু অলৰেডি এডমিশ্যন কৰিছোঁ ফাৰ্ষ্ট কাউন্সেলিঙত ছিট পোৱাৰ পিছত এডমিশ্যনো কৰিছোঁ, ডকুমেণ্ট ভেৰিফিকেশ্যনো কৰিছোঁ। তেওঁলোকে বাৰে বাৰে কুৱেশ্যনটো কৰি আছে যে আকৌ এডমিশ্যন কৰিম নেকি, আকৌ এডমিশ্যন কৰিব লাগিব নেকি, বা ডকুমেণ্ট ভেৰিফিকেশ্যন আকৌ কৰিব লাগিব নেকি, যদি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগে কেতিয়া কৰিব লাগিব, সবিশেষ তথ্য আপোনালোকক জনাম। যিহেতু বহুতেই নিশ্চিন্তভাৱে আছে যে যিহেতু এবাৰ কাউন্সেলিং কৰা হৈছিলে বা ময়ো কেতিয়াবা কোৱা হৈছিলে যে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব নালাগে, বাট নতুন যোনটো আপডেট মতে এটা আপডেট ইতিমধ্যে আহি গৈছে, যে যিহেতু মই কেইবাটাও পলিটেকনিকত ইতিমধ্যে কণ্টেক্ট কৰিছোঁ এই যিসকলে আপগ্ৰেডেশ্যন পাইছে তেওঁলোকৰ প্ৰচিডিউৰ সম্পৰ্কে, তো আপডেট পোৱা মতে কি কোৱা হৈছে, এডমিশ্যনটো আকৌ এবাৰ হ'ব, ঠিক আছে, কিমান টকা প্ৰয়োজন এডমিশ্যন সেইটো আপোনালোকক জনাম বাৰু, বাট যিহেতু আপোনালোকে এডমিশ্যন কৰিছে বেছি পৰিমাণৰ আপোনালোকৰ পইচা নালাগিব, ঠিক আছে, খুব আপোনালোকৰ কম এমাউণ্টৰ আচলতে এডমিশ্যনটো কৰিব লাগিব, এডমিশ্যন ফিজটো আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব সেইটো বুলি কৈ আছে। গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে যিসকলে টেকনিকেল গাঁৱলী ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে টেকনিকেল গাঁৱলী ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক এতিয়াই, আৰু আপোনালোকে বেল আইকন বটনটো অল কৰি দিব, ঠিক আছে। তো এতিয়া আপোনালোকক কৈছোঁ, যিহেতু বহুতেই কুৱেশ্যন কৰি আছে একেধৰণে কুৱেশ্যন, যে আকৌ এডমিশ্যন হ'বনে নাই, এডমিশ্যন কৰিব লাগিব নেকি। চাওক, যিসকলে আপগ্ৰেডেশ্যন পাইছে ধৰি লওক ফাৰ্ষ্ট কাউন্সেলিঙত যিসকলে ছিট পাইছে তেওঁলোকে আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছে, কিছুমানে কিন্তু আকৌ আপগ্ৰেডেশ্যন পোৱা নাই, তেওঁলোকৰ কোনো একোৱে কৰিব নালাগে, যিসকলে আপগ্ৰেডেশ্যনৰ কাৰণে জাষ্ট এপ্লাইহে কৰিছিলে। বাট যিসকলে ছেকেণ্ড ৰাউণ্ডত আপগ্ৰেডেশ্যনৰ কাৰণে আপগ্ৰেডেশ্যনত নতুন পলিটেকনিকত ছিট পাইছে বা নতুন ব্ৰাঞ্চত ছিট পাইছে, সেই ব্ৰাঞ্চটো আপোনালোকে নিশ্চয়কৈ জানে যে একচেপ্ট কৰিবই লাগিব, কাৰণ অলৰেডি যেতিয়া আপগ্ৰেডেশ্যনৰ কাৰণে এপ্লাই কৰিছিলে তেতিয়া ডিক্লেৰেশ্যন দিছিলে যে মই যদি আপগ্ৰেডেশ্যন বেটাৰ প্ৰিফাৰেঞ্চত পাওঁ, যোনখন পলিটেকনিকত ফাৰ্ষ্ট কাউন্সেলিঙত ছিট পাইছোঁ সেইটো কেঞ্চেল হৈ যাব। গতিকে আপোনালোকৰ অলৰেডি কেঞ্চেল হৈ গৈছে যদি আপোনালোকে নতুন পলিটেকনিকত ছিট পাইছে বা নতুন ব্ৰাঞ্চত ছিট পাইছে, গতিকে সেই ব্ৰাঞ্চটো ইতিমধ্যে আপোনালোকে একচেপ্ট কৰক। এতিয়া একচেপ্ট কৰাৰ পিছত নিশ্চয়কৈ জানে একচেপ্ট কৰাৰ ডেট, লাষ্ট ডেট কিমান, কেই তাৰিখে একচেপ্ট কৰাৰ লাষ্ট ডেট বা এডমিশ্যনৰ ডেটটো আপোনালোকে নিশ্চয়কৈ জানে। যদি নেজানে ইয়াৰ প্ৰিভিয়াছ ভিডিঅ'টো, ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে নিশ্চয়কৈ চাব বা আপোনালোকে চিৰিয়েলটো চাব পাৰে, ঠিক আছে। তো ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত সেই ভিডিঅ'ৰ লিংকটোও থাকিব, যে আপোনালোকৰ ছেকেণ্ড কাউন্সেলিঙৰ যোনটো এডমিশ্যন প্ৰচেছৰ লাষ্ট ডেট বা একচেপ্ট কৰাৰ লাষ্ট ডেট কেতিয়া বা ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ লাষ্ট ডেট কেতিয়া, গোটেইখিনি ইনফৰ্মেশ্যন থাকিব। এতিয়া মূল কথা হ'ল এডমিশ্যন কিন্তু কৰিবই লাগিব, বাট কিমান টকা প্ৰয়োজন হ'ব, যিহেতু আপোনালোকে নিশ্চয়কৈ এডমিশ্যন এবাৰ কৰিছে 4700 কিছুমানে দিছে, কিছুমানে 4200 টকা দিছে, বাট যিহেতু আপোনালোকে ধৰি লওক এটা খৰচ থাকে বা আপোনালোকৰ মিনিমাম এটা টেকনিকেল চাৰ্জ থাকে, অ'কে, সেইটো কাৰণে 10% টকা দিব লাগিব বুলি কোৱা হৈছে, মানে 4700ৰ 10% টকাটো এতিয়া দিব লাগিব। এতিয়া 4700ৰ 10% মানে 470 টকা বা 470 ৰুপিজ আপোনালোকৰ মিনিমাম হৈ যাব। সেই পে'মেণ্টটো আপোনালোকে যোনখন পলিটেকনিকত নতুনকৈ ছিট পালে সেই পলিটেকনিকত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ যাব লাগিব, আৰু তেতিয়া 470 টকা বা আপোনালোকৰ 10%, 4200 হ'ল, 200 হ'লে কিমান 10% হয়, 420 টকা হ'ব, অ'কে। তো আপোনালোকে সেই এমাউণ্টটো পে'মেণ্ট কৰিব লাগিব কলেজত যোৱাৰ পিছত, যোনখন পলিটেকনিকত ধৰি লওক এতিয়া আপোনালোকে বোলে বঙাইগাঁও পলিটেকনিকত ফাৰ্ষ্ট কাউন্সেলিঙত ছিট পাইছিলে, বাট এতিয়া ছেকেণ্ড কাউন্সেলিঙত শিৱসাগৰ পলিটেকনিকত ছিট পাইছে, এতিয়া শিৱসাগৰ পলিটেকনিকত গৈ আপোনালোকে যোনটো ডেট আছে একচেপ্ট কৰি লওক প্ৰথমতে, এতিয়া এডমিশ্যন বা ডকুমেণ্ট ভেৰিফিকেশ্যনৰ যোনটো ডেট আছে সেই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ডেট অনুযায়ী আপোনালোকে যাওক। বেছিকেলি ডকুমেণ্ট ভেৰিফিকেশ্যন ইমান এটা নহ'বও পাৰে, কাৰণ যিহেতু ফাৰ্ষ্ট কাউন্সেলিঙত ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছিলে, যদিও মই 2 বা 3খন পলিটেকনিকত কণ্টেক্ট কৰিছোঁ তেওঁলোকে ডকুমেণ্ট লৈ যাব কৈছে, বাট যোৱা বছৰ কিন্তু তেনেকুৱা নাছিলে, ডকুমেণ্ট ভেৰিফিকেশ্যন এবাৰ ভেৰিফাইড হোৱাৰ পিছত সেইটো বাৰে বাৰে কৰিব প্ৰয়োজন হোৱা নাই, ফিজটো কিন্তু যোৱা বছৰ আছিলে। তো আপোনালোকে এবাৰ কি কৰিব, যোনখন পলিটেকনিকত ছিট পাইছে সেই পলিটেকনিকত এবাৰ কল কৰিব, কল কৰাৰ পিছত আপোনালোকে ভালদৰে তথাপি জানি ল'ব, বাট মই 3-4খন পলিটেকনিকত ইতিমধ্যে কণ্টেক্ট কৰি জানিছোঁ যিমানখিনি তথ্য আপোনালোকক দিছোঁ, অ'কে। তো আপোনালোকে এবাৰ ফোন কৰিব, কিয় যে কেই তাৰিখে কলেজ খোলা আছে সেইমতে আপোনালোকে যাব,
আৰু আপোনালোকে এডমিশ্যনৰ ডেটটো জানি লওক কেই তাৰিখে আচলতে এডমিশ্যন লাষ্ট ডেট ঠিক আছে সেই ভিডিঅ'টো আপোনালোকে চাই ল'ব যদি এতিয়ালৈকে গম পোৱা নাই তো আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাবলৈ চেষ্টা কৰিছোঁ যিহেতু বহুতেই কুৱেশ্যন কৰি আছিলে আকৌ এডমিশ্যন কৰিব লাগিব নেকি এডমিশ্যন হয় কৰিব লাগিব বাট 470 টকা বা 10% দিব লাগিব যিমানখিনি টকাৰে আপোনালোকে এডমিশ্যন কৰিছিলে তাৰ 10%টো আপোনালোকে দিব লাগিব মানে 4700 টকাত যিহেতু আপোনালোকে যদি এডমিশ্যন কৰিছে ফাৰ্ষ্ট ছেমিষ্টাৰ ফাৰ্ষ্ট কাউন্সিলিঙত গতিকে ছেকেণ্ড কাউন্সিলিঙত আপোনালোকৰ যদি আপগ্ৰেডেশ্যন হৈছে তেনেহ'লে 470 টকা পে'মেণ্ট কৰিব লাগিব আৰু ডকুমেণ্টখিনি লৈ যাব যোনবোৰ ৰিকুৱাৰ্ড ডকুমেণ্ট বা আপোনালোকৰ NCL থাকিব পাৰে PRC কাষ্ট চাৰ্টিফিকেট বা আপোনালোকে যদি TFW আণ্ডাৰত এপ্লাই কৰিছিলে তেনেহ'লে নিশ্চয়কৈ জানেই আপোনালোকে যিহেতু আপোনালোকে এবাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিছে নিশ্চয়কৈ অৱগত যে কি কি ডকুমেণ্ট প্ৰয়োজন হ'ব তো এতিয়া কেতিয়া কেই তাৰিখ সেইটো আপোনালোকে নিশ্চয়কৈ অৱগত চিৰিয়েলটো ডাউনলোড যদি কৰা নাই ডাউনলোড কৰি ল'ব বা ভিডিঅ' ডিছক্ৰিপশ্যনত আছে সেইটো চালেও আপোনালোকে গম পাই যাব গতিকে আজি ভিডিঅ'টোৰ মাধ্যমেৰে সম্পূৰ্ণ তথ্য দিবলৈ চেষ্টা কৰিছোঁ যিহেতু আপোনালোকে কমেণ্ট কৰিছে তো নেক্সট এটা ভিডিঅ'ত আপগ্ৰেডেশ্যনৰ কাৰণেও আপোনালোকৰ যিসকলে ধৰি লওক কেনচেল কৰিব বিচাৰিছে তেওঁলোকৰ কি হ'ব পাৰে সেইটো সম্পৰ্কে এটা ভিডিঅ'ত আপোনালোকক ভালদৰে জনাম ভিডিঅ'বোৰ লং কৰিব বিচৰা নাই তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ফেচবুক পেজ টেকনিকেল গাঁৱলীয়া আৰু ইনষ্টাগ্ৰামটো ফ'ল' কৰি ৰাখিব টেলিগ্ৰাম চেনেলটো ফ'ল' কৰিব আৰু হোৱাটছআপ গ্ৰুপত আপোনালোকে জইন হ'বলৈ ডিছক্ৰিপশ্যনত লিংক আছে প্ৰতিটো প্লেটফৰ্মৰে লিংকবোৰ দিয়া আছে আপোনালোকে জইন হৈ ল'ব আজি ভিডিঅ' চোৱাৰ বাবে পুনৰবাৰ বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই